শেহতীয়া তথ্য তথ্য আমাৰ হাতত আহি পৰিছে। মই বিশেষকৈ মধ্যপ্ৰদেশৰ যিহেতু বিষয়টো আলোচনা হৈ আছে, মধ্যপ্ৰদেশৰ কিছু তথ্য আপোনাক জনাব বিচাৰিম এই মুহূৰ্তত। কমলনাথ কংগ্ৰেছৰ জ্যেষ্ঠ নেতা, দীৰ্ঘদিনে কংগ্ৰেছ কৰি আছিল, মধ্যপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী। কমলনাথ ফেক্টৰ এইকেইটা সমষ্টি, এই মেপখনৰ মানচিত্ৰখনত চাওক, এইকেইটা সমষ্টিত কমলনাথৰ প্ৰভাৱ আছিলে এইকেইটা সমষ্টিত। কিন্তু এইবাৰ দেখা পোৱা গ'ল 33টা সমষ্টিত কমলনাথৰ প্ৰভাৱ আছিলে 32টা সমষ্টিৰ ভিতৰত। আৰু যিহেতু তেওঁ নেতৃত্ব বহন কৰিছিল কংগ্ৰেছৰ, এই 33টা সমষ্টিৰ 100% কংগ্ৰেছে জয়লাভ কৰিব লাগিছিল যুক্তিৰ খাতিৰত। কিন্তু দেখা পোৱা গৈছে, চাওক আপুনি, কংগ্ৰেছ 19খন আসনত জয়ী হ'বলৈ সক্ষম হৈছে, -49% বিপৰ্যয়ৰ হাৰ, বিপৰ্যয়ৰ পৰিসংখ্যাটো হৈছে -49। আৰু বিজেপি 14খন আসনত তেওঁলোকে এই মুহূৰ্তত ট্ৰেণ্ডিঙত আছে বা এই মুহূৰ্তত আগবাঢ়ি আছে বুলি ক'ব লাগিব, যিহেতু ফলাফল এখনো আসনৰ এই মুহূৰ্তত ঘোষণা হোৱা নাই। তেওঁলোকৰ বিজয়ৰ পৰিসংখ্যাটো হৈছে +57.53%। গতিকে কমলনাথৰ যি কৌশল, ৰণকৌশল, সেই ৰণকৌশল এইবাৰ ৰণকৌশলে মধ্যপ্ৰদেশত কাম নিদিলে। তাৰ পৰিৱৰ্তে আমি যদি শিৱৰাজ সিং চৌহানৰ প্ৰভাৱ কিমান আছিলে সেই বিশ্লেষণ আগবঢ়াওঁ, আমি শিৱৰাজ সিং চৌহান ফেক্টৰ বিশ্লেষণ আগবঢ়াওঁ। আৰু আমাৰ হাতত এয়া লাইভ ডাটা পৰিসংখ্যাৰ দৃষ্টিৰ পৰা 65খন আসনত তেওঁৰ অধিক প্ৰভাৱ আছিলে, অৰ্থাৎ ৰাজনীতিৰ দৃষ্টিভংগীৰে কমলনাথতকৈ প্ৰভাৱশালী নেতা আছিল শিৱৰাজ সিং চৌহান। স্বাভাৱিকতে তেওঁ ইনকামবেণ্ট চিফ মিনিষ্টাৰ, তেওঁ মুখ্যমন্ত্ৰী, তেওঁৰ প্ৰভাৱ বেছি আছিলে। চাওক, তেওঁ পুনৰ প্ৰভাৱ বিস্তাৰ কৰিবলৈ সক্ষম হ'ল। তেওঁৰ সমষ্টিকেইটাত 48খন আসনত বিজেপি আগবাঢ়ি আছে, গেইন কিমান চাওক, 53+53, অৰ্থাৎ +53 53% গেইন, লাভান্বিত। কংগ্ৰেছে তাত 17খন আসনত তেওঁলোক আগবাঢ়ি আছে আৰু -49, ইয়াতো তেওঁলোকে ভাল ফলাফল কৰিবলৈ সক্ষম হোৱা নাই। লাইভ ডেটা আমি কিছুমান আপোনাক দেখুৱাইছোঁ, নিউজ18 দৰ্শকক দেখুৱাইছোঁ। ৰাজস্থানৰ পাঠত তাৰমানে এই কথাটো ক'ব পাৰি যে এই নিৰ্বাচনে শিৱৰাজ সিং চৌহানক পূৰ্বতকৈ অধিক শক্তিশালী নেতা হিচাপে প্ৰক্ষেপ কৰিছে। হয়, সেইটোৱে বিশ্লেষণ বিভিন্ন পক্ষৰ, বিভিন্ন অতি শক্তিশালী আৰু যিহেতু অতি শক্তিশালী হৈছে, বিভিন্ন সময় শিৱৰাজ সিং চৌহান মুখ্যমন্ত্ৰী হ'বনে নহয়, কাৰণ মুখ্যমন্ত্ৰীৰ নামটো প্ৰক্ষেপ কৰা নাছিলে কেন্দ্ৰীয় বিজেপিয়ে। আৰু নৰেন্দ্ৰ মোদীক সন্মুখত ৰাখি বা নৰেন্দ্ৰ মোদীৰ ভাৱমূৰ্তিক সন্মুখত ৰাখি বিজেপিয়ে নিৰ্বাচনী বৈতৰণী পাৰ কৰিবলৈ চেষ্টা কৰিছিল। কিন্তু শিৱৰাজ সিং চৌহানে দলৰ ভিতৰতে নিজকে প্ৰমাণ কৰিলে যে তেওঁ অপ্ৰতিদ্বন্দ্বী, তেওঁৱেই এইবাৰ বিজেপি যদি জয়ী হয় বা বিজেপি এক প্ৰকাৰ জয়ী হোৱাৰ দিশে অগ্ৰসৰ হৈছে, শিৱৰাজ সিং চৌহানেই মুখ্যমন্ত্ৰী হ'ব পৰাগ। হয়, আৰু কিবা মাইক্ৰ' ডাটা আছে? আৰু কিছু ডাটা মধ্যপ্ৰদেশৰ যদি বিশ্লেষণ কৰোঁ, মই ফিল্টাৰলৈ যাম, ফিল্টাৰলৈ গৈ আৰু ডাটা, আৰু যদি আপুনি মন কৰে গ্ৰামীণ আসনসমূহত কি ফলাফল হৈছিলে গ্ৰামীণ আসনসমূহৰ কিছু বিশ্লেষণ আগবঢ়াবলৈ চেষ্টা কৰোঁ। গ্ৰামীণ আসন 194, 194খন গ্ৰামীণ আসন মধ্যপ্ৰদেশত 230খন আসনৰ ভিতৰত, গাঁৱৰ সমষ্টি হৈছে, গ্ৰামীণ সমষ্টি হৈছে 194খন। বিজেপি চাওক আপুনি, 133খন আসনত তেওঁলোক আগবাঢ়ি আছে, অৰ্থাৎ 55খন আসনত তেওঁলোক এই মুহূৰ্তত আগবাঢ়ি আছে, গেইন 55। কংগ্ৰেছ চাওক, মাত্ৰ 58খন আসনত। মধ্যপ্ৰদেশ এখন ডাঙৰ ৰাজ্য আৰু মধ্যপ্ৰদেশৰ জনসংখ্যা বা ভোটাৰৰ সংখ্যা হৈছে 5.6 কোটি, আৰু গতিকে মধ্যপ্ৰদেশত গ্ৰামীণ ভোটাৰসকল ডিচাইচিভ যে হয় সেয়া নিঘাত। কংগ্ৰেছৰ মন কৰক পৰিসংখ্যা, 58খন আসনত তেওঁলোকে এই মুহূৰ্তত লিড লৈ আছে বা তেওঁলোক আগস্থানত আছে, আৰু তেওঁলোকৰ -51, ইয়াতো তেওঁলোকৰ বিপৰ্যয় পৰিলক্ষিত হৈছে। আৰ্বান ভোটাৰ যাব বিচাৰিম, আৰ্বান ছিটছৰ পৰিসংখ্যাটো মই দৰ্শকক দেখুৱাব বিচাৰিম। হয়, 30খন আসন ধৰিছে। হয়, আৰ্বান ভোটাৰৰ পৰিসংখ্যাটো মই পুনৰ দেখুৱাব বিচাৰিম, আৰ্বান ভোটাৰৰ পৰিসংখ্যাটো ঠিক কেনেধৰণৰ, 36খন, হয়, 230খনৰ ভিতৰত 36খন চহৰীয়া সমষ্টি বিজেপি পুনৰ এডভান্টেজিয়াছ পজিশ্যনত, বিজেপি ইয়াতো ভাল ফলাফল প্ৰদৰ্শন কৰিছে, কংগ্ৰেছৰ ইয়াতো বিপৰ্যয়। বিজেপিৰ গেইন হৈছে +55 তেওঁলোকৰ গেইনৰ পৰিসংখ্যা, লাভান্বিত হৈছে 55%, আৰু কংগ্ৰেছ মাত্ৰ 7খন আসন তেওঁলোকে হেৰুৱাইছে, 51%, 51% তেওঁলোকৰ বিপৰ্যয় বুলি এই মুহূৰ্তত ক'ব লাগিব। গ্ৰামীণেই হওক, OBCয়েই হওক, OBC আসনসমূহেই হওক, গ্ৰামীণ আসনসমূহেই হওক, বা চহৰীয়া আসনসমূহেই হওক, আৰ্বান ছিটছসমূহেই হওক, বা কমলনাথৰ প্ৰভুত্ব থকা বা প্ৰভাৱ থকা আসনসমূহেই হওক, সকলোতে কংগ্ৰেছ বিপৰ্যয়ৰ সন্মুখীন হৈছে। আৰু সেইকাৰণেই কংগ্ৰেছৰ মুখপাত্ৰ এগৰাকীয়ে কৈছে, কংগ্ৰেছে যিধৰণে চিন্তা কৰিছিল, সেই চিন্তা কৰি যিধৰণে আগবাঢ়িছিল,
সাগৈ সিনক্রোনাইজ নহল ভোটার সকলৰ হৈতে ভোটার সকলে অন্য ধৰণে চিন্তা কৰিলে বা মহিলা ভোটার সকলে বিজেপিক ভোটদান গিলে বা বিজেপিক অগ্রাধিকার দিলে কারণ বিজেপিয়ে একাধিক হিতাধিকারী আসনির ঘোষণা করেছিল গতিকে এনেবোর বিশ্লেষণের অবকাশ থাকিব অনাগত সময়ত বিশ্লেষণ কৰি গৈ থাকিব রাজস্থানৰ যদি আমি কিছু রাজস্থান হয় রিসার্চ ডাটা চাব পাৰো মই রাজস্থানৰ এয়া লাইভ ডাটা এই মুহূর্তলৈকে যিমান ভোট কাউন্ট হৈছে সেই কাউন্ট হোৱা ভোটৰ যেটো এনালাইসিস রাজস্থান এইখিনি ডেটা আমি এতিয়ালৈকে যিমান কাউন্ট হৈছে সেই কাউন্ট হোৱা ভোটৰ এনালাইসিস গতিকে এটো পুৰণা ডাটা নহয় এই মুহূর্তৰ লাইভ ফিড রিয়েল টাইম ফিড মই রাজস্থানৰ কেইটামান আমি চাই লওঁ কি কি দেখুৱায় এইখিনি সময় এইখিনি ডেটাটো আমি সকলোৱে জানো কৈ আছো বা টেলিভিশনৰ পৰ্দা নিউজ 18ৰ পৰ্দাত এইখিনি ডেটা প্ৰতিফলিত হৈ আছে মই যদি বিশ্লেষণ আগবঢ়াওঁ ৰাজস্থানত বিশেষকৈ যিহেতু OBCৰ প্ৰভাৱ থকা সমষ্টি বুলি ইয়াত আমি ডিফাৰেন্সিয়েট কৰা নাই আমি ST-ৰ ক্ষেত্ৰত বা SC যে অধ্যুষিত সমষ্টিসমূহত বা SC ৰিজাৰ্ভ সমষ্টিসমূহত ফলাফল কেনেকুৱা হৈছে সেয়া যদি বিশ্লেষণ কৰোঁ SC ৰিজাৰ্ভ সমষ্টি আছিল 34টা পুনৰ মন কৰক 22টা কংগ্ৰেছৰ দখলত ক্ষমা কৰিব বিজেপিৰ দখলত 35% গেইন 11টা কংগ্ৰেছৰ দখলত বৰ্তমানলৈকে কংগ্ৰেছ 11টা সমষ্টিত লীড লৈ আছে -25% তেওঁলোকৰ বিপৰ্যয় অৰ্থাৎ কমিছে ভোট শ্বেয়াৰ কমিছে সেই এক পৰিসংখ্যা ৰুৰেল আৰ্বান ডিভাইড দেখিব চাব পৰা যায় নেকি ৰুৰেল আৰ্বান দেখুৱা মুছলিম ডমিনেটেড মুছলিম ডমিনেটেড চাই পেলাই ৰুৰেল ডিভাইডলৈ যাবলৈ চেষ্টা কৰিম মুছলিম ডমিনেটেড মুছলিম অধ্যুষিত সমষ্টিসমূহত ফলাফল কেনেকুৱা হৈছিল মুছলিম ডমিনেটেড অধ্যুষিত মুছলমান সম্প্ৰদায়ৰ লোকসকলৰ অধ্যুষিত সমষ্টিৰ সংখ্যা 11টা 199টা সমষ্টিৰ ভিতৰত 11টা কংগ্ৰেছে মুছলিম ভোটাৰসকলৰ অধ্যুষিত সমষ্টিকেইটাতো ভাল ফলাফল প্ৰদৰ্শন কৰিব পৰা নাই 6খন আসনত তেওঁলোকে অগ্ৰগতি লাভ কৰিছে তেওঁলোকৰ -25% তেওঁলোক পিছপৰি আছে আৰু কংগ্ৰেছ মন কৰক এইটো খুব ইণ্টাৰেষ্টিং ফিগাৰ 3খন আসনত মুছলিম অধ্যুষিত সমষ্টি 3খন আসনত বিজেপিয়ে অগ্ৰগতি লাভ কৰিছে আৰু তেওঁলোকৰ গেইনটো মন কৰক +35 গতিকে এই পৰিসংখ্যাই বহু বিশ্লেষণৰ বহু ডিবেটৰ অনাগত সময়ত আমাক অৱকাশ দিব আপুনি ৰুৰেল আৰ্বান ডিভাইডৰ কথা কৈছিলে ৰুৰেল আৰ্বান ডিভাইড যদি আমি চাওঁ গ্ৰামীণ আসনসমূহত ৰাজস্থানত ফলাফল কেনেকুৱা হৈছে গ্ৰামীণ আসন কেইখন 174খন মূলতঃ ৰাজস্থানো এখন গ্ৰাম প্ৰধান ৰাজ্য বা খেতি প্ৰধান কৃষি প্ৰধান ৰাজ্য বিজেপিয়ে যথেষ্ট গেইন কৰিছে 88খন আসনত বিজেপি এই মুহূৰ্তত লিড লৈ আছে বা জয়ৰ দিশে অগ্ৰসৰ হৈছে চেঞ্জ অৰ্থাৎ গেইন তেওঁলোকৰ +35 আৰু কংগ্ৰেছৰ ইয়াত খুব বেছি বেয়া ফলাফল নহয় 70খন আসনত তেওঁলোকে আগবাঢ়ি আছে কিন্তু 2018ৰ সৈতে যদি আমি তুলনা কৰোঁ তেওঁলোকে কিছু বিপৰ্যয়ৰ গ্ৰামীণ আসনসমূহতো সন্মুখীন হৈছে -25 তেওঁলোকৰ বিপৰ্যয়ৰ পৰিসংখ্যা অৰ্থাৎ তেওঁলোকৰ ভোট শ্বেয়াৰ -25% ইয়াত কমিছে বা আসনৰ সংখ্যা পৰিসংখ্যাৰ দৃষ্টিৰ পৰা আসনৰ সংখ্যা -25% কমিছে বুলি ক'ব লাগিব যদি আৰ্বান ভোটাৰ্ছসকলৰ আচৰণ আমি বিশ্লেষণ কৰোঁ ৰাজস্থানত আৰ্বান আসনৰ সংখ্যা নগৰীয়া আসনৰ সংখ্যা হৈছে 25খন খুব বেছি নহয় 25খন আৰু যিহেতু বিজেপিয়ে চহৰ অঞ্চলত ভাল ফলাফল প্ৰদৰ্শন কৰে বিগত সময়ত পৰম্পৰাগতভাৱে বিজেপি চহৰ অঞ্চলত ভাল ফলাফল প্ৰদৰ্শন কৰা এটা ৰাজনৈতিক দল 19খন আসনত তেওঁলোক আগবাঢ়ি আছে চেঞ্জ অৰ্থাৎ 35% তেওঁলোকে দিন লৈ আছে এই মুহূৰ্তত 2018ৰ তুলনাত কংগ্ৰেছ মাত্ৰ 5খন আসনত তেওঁলোক আগবাঢ়ি আছে তেওঁলোকৰ বিপৰ্যয় হৈছে -25% পৰাগে আছিল মুছলিম ডমিনেটেড মুছলিম অধ্যুষিত সমষ্টিসকলৰ পৰিসংখ্যা গ্ৰামীণ আসন কেইখনৰ পৰিসংখ্যা আৰু চহৰীয়া আসন কেইখনৰ পৰিসংখ্যা বসুন্ধৰা ৰাজে সিন্ধিয়া আগবাঢ়ি আছে যদি পুৰণা লিডাৰ বা টপ লিডাৰ VIP কেণ্ডিডেটছৰ কিবা ডাটা আমি পাম নেকি হয় VIP কেণ্ডিডেটছৰ ডেটা এই মুহূৰ্তত আহি পৰা নাই ফেক্টৰ্ছসমূহে আহি পৰিছে ফেক্টৰ্ছসমূহ গেহলট ফেক্টৰ্ছ আমি চাম গেহলট ফেক্টৰ্ছ কিমান প্ৰভাৱিত হৈছে অৰ্থাৎ গেহলট যিবোৰ সমষ্টিত পাৱাৰফুল বা যিবোৰ সমষ্টিত তেওঁ প্ৰভাৱ বিস্তাৰ কৰে বুলি ৰাজনৈতিক বিশ্লেষকসকলে ধৰে সেইবোৰ সমষ্টিত প্ৰদৰ্শন কেনেকুৱা পুনৰ অশোক গেহলট মুখ্যমন্ত্ৰী ৰাজস্থানৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী কংগ্ৰেছৰ জ্যেষ্ঠ নেতা তেওঁৰ প্ৰভাৱ থকা সমষ্টিসমূহতো বিজেপিয়ে ভাল ফলাফল প্ৰদৰ্শন কৰিবলৈ সক্ষম হৈছে ৰাজনৈতিক বিশ্লেষকৰ মতে 28টা সমষ্টিত গেহলটৰ প্ৰভাৱ আছে 28টা সমষ্টিত বিজেপিয়ে সেই 28টা সমষ্টিতো বিজেপিয়ে ভাল প্ৰদৰ্শন কৰিছে 14খন আসনত তেওঁলোক আগবাঢ়ি আছে দিল্লী আছে তেওঁলোকৰ গেইন হৈছে +35 আৰু কংগ্ৰেছৰ প্ৰদৰ্শন খুব ভাল নহয় 11খন আসনত তেওঁলোক আগবাঢ়ি আছে আৰু তেওঁলোক বিপৰ্যয়ৰ সন্মুখীন হৈছে বিপৰ্যয়ৰ পৰিসংখ্যাটো হৈছে -25 পাইলট ফেক্টৰ পোৱা যাব নেকি
মই হয় পাইলট ফেক্টৰৰ বিশ্লেষণ আগবঢ়াও পাইলট ফেক্টৰ পাইলট গুজৰ সম্প্ৰদায়ৰ এগৰাকী প্ৰতিনিধি গুজৰ ফেক্টৰো আছে ইয়াত গুজৰ এক এক ৰাজস্থানৰ তেওঁলোকে প্ৰভাৱ বিস্তাৰ কৰে বা তেওঁলোকে যি নিৰ্বাচনৰ ফলাফলটো তেওঁলোকে প্ৰভাৱ বিস্তাৰ কৰে পাইলট ফেক্টৰটো বিজেপিয়ে অগ্ৰাধিকাৰ বা বিজেপি আগবাঢ়ি থকা পৰিলক্ষিত হৈছে পাইলট ফেক্টৰ 42টা সমষ্টিত সচিন পাইলট প্ৰভাৱশালী বুলি ৰাজনৈতিক বিশ্লেষকসকলে ক'ব খোজে বা এই পৰিসংখ্যাত সেই ধৰণে দেখুওৱা হৈছে বা গৱেষণাই সেই ধৰণে এক ছবি দাঙি ধৰে সেই 42খন আসনত বিজেপি 21খন আসনত আগবাঢ়ি আছে তেওঁলোকৰ গেইন হৈছে +35 লাভাম্বিত +35% 35% কংগ্ৰেছ 17খন আসনত আগবাঢ়ি আছে ইয়াতো তেওঁলোক বিপৰ্যয়ৰ সন্মুখীন হৈছে গতিকে প্ৰতিটো ফেক্টৰতে প্ৰতিটো কাৰকতে যিকেইটা কাৰককে বিজেপি কংগ্ৰেছক ৰাজনৈতিক বৈতৰণী পাৰ কৰাব বুলি ভবা হৈছিল প্ৰতিটো কাৰকতে বিজেপিহে আগবাঢ়ি থকা পৰিলক্ষিত হৈছে আৰু যদি বিজেপি বিজ্ঞান ইম্পেক্ট বসুন্ধৰা ফেক্টৰ চাই লওঁ এবাৰ পাইলট ফেক্টৰ আঁতৰাই আমি বসুন্ধৰা ফেক্টৰ এবাৰ চাব বিচাৰিম বসুন্ধৰা নাম দিয়া হৈছে বসুন্ধৰা ফেক্টৰে যথেষ্ট ভাল কাম কৰা পৰিলক্ষিত হৈছে বসুন্ধৰা ফেক্টৰে এক প্ৰকাৰ ৰাজস্থানত বিজেপিক বৈতৰণী পাৰ কৰালে বা বিজেপিক চৰকাৰ গঠন কৰাৰ দিশে অগ্ৰসৰ কৰালে বুলি এই মুহূৰ্তত ক'ব পাৰি বসুন্ধৰা ৰাজে যি ৰাজস্থানৰ মুখ্যমন্ত্ৰী হ'বলৈ গৈ আছে সম্ভৱতঃ 54টা সমষ্টিত তেওঁ ভাল প্ৰভাৱ আছিলে বা তেওঁ শক্তিশালী ৰূপত অৱতীৰ্ণ হৈছিল বা আত্মপ্ৰকাশ কৰে সেই 54টা সমষ্টিত 38টা সমষ্টিত বিজেপিয়ে ভাল ফলাফল প্ৰদৰ্শন কৰিছে তেওঁলোকৰ গেইন লাভান্বিত হোৱাৰ পৰিসংখ্যা হৈছে 35% ইয়াৰ বিপৰীতে কংগ্ৰেছে স্বাভাৱিকতে যিহেতু বসুন্ধৰা ফেক্টৰ বসুন্ধৰা ৰাজে সেইসমূহ সমষ্টিত প্ৰভাৱশালী কংগ্ৰেছে ভাল ফলাফল প্ৰদৰ্শন নকৰাটো স্বাভাৱিক 13টা সমষ্টিত আগস্থান লৈ আছে কংগ্ৰেছে দিল্লী আছে আৰু তেওঁলোকৰ বিপৰ্যয় পৰিসংখ্যা ইয়াত হৈছে -25 অৰ্থাৎ -25% গতিকে থুলমূলকৈ ৰাজস্থানৰ পৰিসংখ্যা এয়াই বিজেপি চৰকাৰ গঠন কৰাৰ দিশে অগ্ৰসৰ হৈছে হয় কংগ্ৰেছে যদি 80খন আসনো লাভ কৰে কংগ্ৰেছৰ কাৰণে এয়া ভাল খবৰ এই মুহূৰ্তত হ'ব বুলি ক'ব লাগিব পৰাগ হয় ধন্যবাদ পাঠক এটা লক্ষ্য কৰিলে দেখা যায় যে কংগ্ৰেছৰ 25%